নমস্কাৰ বন্ধুসকল, নৱগ্ৰহ এষ্ট্ৰলজিকেল চেণ্টাৰলৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু আপোনালোকক আজি দিনটোৰ শুভকামনা জ্ঞাপন কৰিছোঁ। আপোনালোকে চাই আছে আজিৰ অসমীয়া দৈনিক ৰাশিফল। আজি ইংৰাজী 2023 চনৰ জুলাই মাহৰ 22 তাৰিখ আৰু অসমীয়া শাওণ মাহৰ 5 তাৰিখ। আজি শনিবাৰ শুক্লপক্ষ চতুৰ্থী তিথি। আজি চতুৰ্থী তিথি পুৱা প্ৰায় 9:30 বজালৈকে আছে আৰু তাৰ পাছত শুক্ল পঞ্চমী আৰম্ভ হ'ব। আজি জন্ম হ'লে জাতক জাতিকাৰ সিংহ ৰাশি, ক্ষত্ৰিয় বৰ্ণ আৰু নৰগণ হ'ব, আৰু যদি আজি আইডাৰিটো হয় তেতিয়া কান্তা যোগ হ'ব। আজি পূব দিশৰ বাহিৰে আন দিশলৈ কৰা যাত্ৰাত সফলতা পাব। আজি শুভকৰ্ম নাই। খাদ্যত আজি মূলা আৰু বেল নিষিদ্ধ। আহক এতিয়া আমি আৰম্ভ কৰোঁ ক্ৰমান্বয়ে আজিৰ ৰাশিফলসমূহৰ বিতং বিৱৰণ। প্ৰথমতে মেষ ৰাশি। ব্যক্তিগত সমস্যাসমূহৰ উপৰিও কৰ্মক্ষেত্ৰত একাধিক কৰ্মত অধিক ব্যস্ততাৰে আজি আপুনি দিনটো অতিক্ৰম কৰিব লাগিব, কিন্তু আশা কৰি থকা শুভ সংবাদ লাভ কৰি আজি আপোনাৰ পৰিশ্ৰমৰ মৰ্যাদা প্ৰাপ্তিত আপুনি সন্তুষ্টি লাভ কৰিব পাৰিব। শিক্ষাৰ্থীয়ে অৰ্থপ্ৰাপ্তিত আনন্দিত হ'ব পাৰিব, কিন্তু বন্ধুৰ সংগত ইয়াৰ অপব্যৱহাৰ নহ'বলৈও আপুনি যত্ন ল'ব লাগিব। শিক্ষাত অৱশ্যে আপোনাৰ কমোন্নতি অব্যাহত থাকিব। প্ৰিয় ব্যক্তিজনৰ সংগত আপুনি এটা আনন্দময় দিন উপভোগ কৰিবলৈ আজি তেওঁৰ কিছু সৰু সুৰা ভুল আপুনি এৰাই চলিব লাগিব। গৃহ পৰিৱেশত দূৰৰ আত্মীয়ৰ আগমনত গৃহসুখ বাঢ়িব। কোনো ব্যক্তিৰ স্বাস্থ্যই আজি আপোনাক চিন্তাত আহিব। আজি আপোনাৰ নীলা ৰং আৰু 8 সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু 3 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ বৃষ ৰাশিলৈ। কৰ্মত অধিক পৰিশ্ৰমেৰে আজিৰ দিনটো আপোনাৰ অতিক্ৰম হ'ব, কিন্তু জ্যেষ্ঠজনৰ পৰা পোৱা প্ৰশংসা আৰু সন্মানে আপোনাক ভাগৰসমূহ উপলব্ধি হ'বলৈ নিদিব। শিক্ষাত আপোনাৰ সুখ্যাতি অব্যাহত ৰখাৰ লগতে আজি প্ৰতিভা বিকাশৰ উন্নত সুযোগো আপুনি লাভ কৰিব। সকলো দিশতে সফলতা আৰু কমোন্নতিয়ে আপোনাৰ মানুহ বঢ়াব। প্ৰেমৰ ক্ষেত্ৰত আপোনাৰ আচৰণ অথবা বাক্য বিনিময়ত প্ৰিয়জন অসন্তুষ্ট নহ'বলৈ লক্ষ্য ৰাখক। কোনো কাৰণত আজি আপোনাৰ উদ্বিগ্নতা বাঢ়িব। আনহাতে সকলো ক্ষেত্ৰতে আত্মীয়ৰ সহযোগে আপোনাক উৎসাহ যোগাব। গৃহত পুৰণা বন্ধুৰ আগমনত পৰিৱেশ আনন্দমুখৰ কৰি তুলিব। ৰাজ অনুগ্ৰহৰ কোনো শুভ সংবাদো আজি আপুনি লাভ কৰিব। আজি আপোনাৰ বেঙুনীয়া ৰং আৰু 9 সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু 2 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আমি আহোঁ মিথুন ৰাশিলৈ। কৰ্মক্ষেত্ৰত বিভিন্ন প্ৰকাৰ সমস্যাই ভাৰাক্ৰান্ত কৰি ৰাখিলেও আপুনি সফলতাও অব্যাহত ৰাখিব পাৰিব। মাত্ৰ আজি আপোনাৰ শাৰীৰিক পৰিশ্ৰম বাঢ়িব। শিক্ষাৰ্থীয়ে কোনো ক্ষেত্ৰত বিফল নহ'বলৈ যত্ন বঢ়াব লাগিব। আজি অসৎ বন্ধুৰ আচৰণে আপোনাক সংযম বঢ়াবলৈও বাধ্য কৰিব। আপোনাৰ সিদ্ধান্ত আৰু অনুভৱসমূহত প্ৰিয়জনৰ সমৰ্থনে আজি আপোনাক এটা উৎসাহপূৰ্ণ দিন উপহাৰ দিব। পৰিয়ালৰ কোনো সদস্যৰ বাবে আজি আপোনাৰ ব্যয় বাঢ়িব, যদিও গৃহ পৰিৱেশ সুখ আনন্দেৰে ভৰপূৰ থাকিব। আপোনাৰ আজি বগা ৰং আৰু 4 সংখ্যা অধিক শুভ থাকিব আৰু নীলা ৰং আৰু 8 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আমি আহোঁ কৰ্কট ৰাশিলৈ। শাৰীৰিক দুৰ্বলতাই কৰ্মক্ষেত্ৰতো কিছু জটিলতাৰ সন্মুখীন কৰাব পাৰে, যাৰ বাবে আকস্মিকভাৱে আপুনি ভ্ৰমণৰ সিদ্ধান্ত ল'ব লগা হ'ব আৰু আপোনাৰ কৰ্ম পৰিৱৰ্তন হ'ব। সফলতা আৰু কমোন্নতি অব্যাহত ৰখাৰ ক্ষেত্ৰত শিক্ষাৰ্থীৰ পৰিশ্ৰম বাঢ়িব। অৱশ্যে আপোনাৰ আগ্ৰহে স্থান আৰু মান অক্ষত ৰখাত সহযোগ দিব। স্বাস্থ্য দুৰ্বল হ'লেও প্ৰিয় ব্যক্তিজনৰ সংগত আপুনি সুখী হ'ব পাৰিব, কিন্তু আপোনাৰ কোনো অভ্যাস আজি আপুনি এৰিব লাগিব। গৃহ পৰিৱেশত বিশেষ কৰ্ম সম্পাদনৰ ক্ষেত্ৰত আপোনাৰ ওপৰত আজি পাৰিবাৰিক চাপ বাঢ়িব, ফলত আপোনাৰ সঞ্চিত ধন ক্ষয় হ'ব। আপোনাৰ আজি বেঙুনীয়া ৰং আৰু 4 সংখ্যা অধিক শুভ থাকিব আৰু নীলা ৰং আৰু 2 সংখ্যা
অধিক অশুভ হ'ব। এবাৰ আমি আহোঁ সিংহ ৰাশিলৈ। কৰ্মক্ষেত্ৰত জ্যেষ্ঠজনৰ কোনো সিদ্ধান্ত আপোনাৰ পৰিপন্থী হ'লেও আপুনি সফলতা অব্যাহত ৰাখিব পাৰিব, মাথো আপোনাৰ মানসিক পৰিশ্ৰম বাঢ়িব। আনহাতে সহকৰ্মীৰ লগত যিকোনো কাৰণতে বিতৰ্ক আদি নহ'বলৈ আপুনি নিজক নিয়ন্ত্ৰণতো ৰাখিব লাগিব। শিক্ষাৰ্থীয়ে জ্যেষ্ঠজনৰ পৰামৰ্শ অৱজ্ঞা কৰি কোনো প্ৰকাৰৰ ক্ষতিৰ সন্মুখীন নহ'বলৈ সাৱধানতা লওক। সন্মানৰ প্ৰশ্ন থকা যিকোনো অপ্ৰীতিকৰ পৰিৱেশত প্ৰৱেশ নহ'বলৈও আজি আপুনি যত্ন লোৱা আৱশ্যক। প্ৰিয়জনৰ সংগত এটা আনন্দেৰে ভৰপূৰ শ্ৰেষ্ঠতম দিন অতিবাহিত কৰিব পাৰিব। আন কোনোবাই অৱহেলিত সমস্যা সমাধান কৰিবলৈ আজি এটা উন্নত দিন লাভ কৰিব। গৃহ পৰিৱেশত অসৎ ব্যক্তিৰ প্ৰলোভনত অপ্ৰয়োজনীয় সামগ্ৰী ক্ৰয়ত ব্যয় নাবাঢ়িবলৈ লক্ষ্য ৰাখক। বন্ধুৰ পৰামৰ্শই আজি আপোনাক আৰ্থিক উন্নতিৰ ৰাস্তা দেখুৱাব। আজি আপোনাৰ বগা ৰং আৰু 7 সংখ্যা অধিক শুভ থাকিব আৰু বেঙুনীয়া ৰং আৰু 8 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আমি আহোঁ কন্যা ৰাশিলৈ। বিভিন্ন নতুন নতুন সমস্যা সমাধানত দিনটো আপুনি ব্যস্ত থাকিব লাগিব। অৱশ্যে শেষলৈ প্ৰচেষ্টাৰ সফলতা পাব আৰু আপুনি সন্তুষ্টি লাভ কৰিব পাৰিব। শিক্ষাৰ্থীয়ে মতৰ পাৰ্থক্যৰ ফলত সহপাঠীৰ লগত হোৱা বিতৰ্কই মনোকষ্ট নিদিবলৈ সাৱধানতা লোৱা আৱশ্যক। আনক সমালোচনা কৰি নিজকে আনৰ সমালোচনাৰ পাত্ৰ নকৰিবলৈও লক্ষ্য ৰাখক। প্ৰেমৰ ক্ষেত্ৰত নতুন সংযোগ ৰোমাঞ্চকৰ হ'ব আৰু শ্ৰেষ্ঠতম হিচাপে বিবেচিত হ'ব। যদিও ইয়াৰ ফলত কোনো গুৰুত্বপূৰ্ণ কৰ্ম আজি আপুনি পিছলৈ থ'ব লগা হ'ব। প্ৰৱাসী আত্মীয়ৰ আগমনত পাৰিবাৰিক আনন্দ বাঢ়িব। আনহাতে আপোনাৰ আজি অৰ্থ সমস্যা বাঢ়িব। আপোনাৰ আজি নীলা ৰং আৰু 9 সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু 4 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আমি আহোঁ তুলা ৰাশিলৈ। একাধিক দায়িত্ব আৰু বিভিন্ন ব্যক্তিগত সমস্যাই আপোনাক আজি চিন্তাত ৰাখিব। কোনো অপ্ৰত্যাশিত সংবাদেও আজি আপোনাৰ কৰ্ম পৰিৱৰ্তন কৰিব। শিক্ষাৰ্থীৰ সকলো দিশতে কৰ্মোন্নতি অব্যাহত থাকিব। আজি গীত বাদ্য আদিৰ ক্ষেত্ৰতো আপুনি সুনাম অৰ্জনৰ সুযোগ পাব। আপোনাৰ কোনো কথা শুদ্ধ প্ৰমাণ কৰিবলৈ গৈ আপোনাৰ প্ৰিয়জনৰ লগত বিতৰ্কৰ সূত্ৰপাত নহ'বলৈ সাৱধানতা লওক। আন কোনোবাই অৱহেলিত সমস্যা সমাধান কৰি আনন্দিত হ'ব পাৰিব। গৃহ পৰিৱেশত দূৰৰ আত্মীয়ৰ পৰা পোৱা শুভ সংবাদে পাৰিবাৰিক আনন্দ বঢ়াব। গৃহপালিত প্ৰাণীৰ স্বাস্থ্যৰ প্ৰতি মনোযোগ দিয়ক। আপোনাৰ আজি বগা ৰং আৰু 2 সংখ্যা অধিক শুভ থাকিব আৰু নীলা ৰং আৰু 8 সংখ্যা অধিক শুভ হ'ব। এবাৰ আমি আহোঁ বৃশ্চিক ৰাশিলৈ। কৰ্মৰ পৰিৱেশত জ্যেষ্ঠজনক আপোনাৰ আজি সুপৰামৰ্শৰ প্ৰয়োজন হ'ব আৰু ইয়াত উৎসাহেৰে সহযোগ কৰি জ্যেষ্ঠ ব্যক্তিক উপকৃত কৰাৰ লগতে আপুনি নিজৰ মান বঢ়াব পাৰিব। আপুনি প্ৰশংসিত হ'ব। শিক্ষাৰ্থীয়ে কোনো সিদ্ধান্তৰ গুৰুজনৰ লগত সহমত নহ'লেও নিজৰ জ্ঞান আৰু অভিজ্ঞতা বঢ়াব পাৰিব। কিন্তু অহেতুক বন্ধুৰ লগত বিতৰ্ক নহ'বলৈ আজি আপুনি যত্ন ল'ব লাগিব। কোনো মাংগলিক কৰ্মত অংশগ্ৰহণ কৰি আপোনাৰ প্ৰিয়জনৰ সংগত আপুনি সুখী হ'ব। অৱশ্যে ইয়াত আপোনাৰ কোনো অভ্যাস আপুনি এৰিব লাগিব। গৃহ পৰিৱেশত কোনো অসৎ ব্যক্তিক সহযোগিতা আগবঢ়াই আপোনাৰ নিজৰ আৰ্থিক পৰিৱেশ দুৰ্বল নহ'বলৈ যত্ন লওক। কোনো আপোন ব্যক্তিৰ স্বাস্থ্যই আজি আপোনাক চিন্তাত ৰাখিব। আজি আপোনাৰ বগা ৰং আৰু 4 সংখ্যা অধিক শুভ থাকিব আৰু নীলা ৰং আৰু 8 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আমি আহোঁ ধনু ৰাশিলৈ। শাৰীৰিক দুৰ্বলতাই কৰ্ম নষ্ট নকৰিবলৈ আপোনাৰ আত্মবিশ্বাস বৃদ্ধিৰ প্ৰয়োজন। আনহাতে ক্ষমতা আৰু উচ্চস্থান লাভৰ শুভ সংবাদে আপোনাক আজি প্ৰতিষ্ঠাৰ আশাও দিব। শিক্ষাৰ্থীয়ে কোনো প্ৰতিযোগিতামূলক ক্ষেত্ৰত নিজৰ দক্ষতা প্ৰমাণ কৰি আজি প্ৰশংসিত হ'ব। আপোনাৰ প্ৰতিভাৰ আজি আপুনি স্বীকৃতি লাভ কৰিব। আপোনাৰ অনুভৱ আৰু সিদ্ধান্তসমূহত প্ৰিয়জনৰ পৰা সমৰ্থন পাবলৈ আজি আপুনি কিছু যত্ন কৰিব লাগিব। কিন্তু অধিক মান অভিমানে যাতে কোনো প্ৰকাৰৰ ক্ষতি নকৰে তালৈও
আপুনি লক্ষ্য ৰখা আৱশ্যক। গৃহ পৰিৱেশত কোনো বন্ধুৰ সহযোগত আপুনি অৰ্থ সমস্যাৰ পৰা মুক্ত হ'ব পাৰিব যদিও ইয়াত আপুনি প্ৰতিশ্ৰুতিবদ্ধ হ'ব। ধৰ্মীয় কৰ্ম নখগ্ৰহণৰ আঁচনিয়ে গৃহসুখ বৃদ্ধি কৰিব। আজি আপোনাৰ নীলা ৰং আৰু 8 সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু 4 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আমি আহোঁ মকৰ ৰাশিলৈ। কৰ্মৰ পৰিৱেশত কোনো ব্যক্তিৰ পৰামৰ্শই আপোনাক অতিষ্ঠ কৰিব পাৰে, কিন্তু অবাঞ্ছিত হ'লেও এনে পৰামৰ্শই আপোনাৰ কিছু সমস্যা সমাধানৰ ৰাস্তা দেখুৱাব। আজিৰ দিনটোত ব্যৱসায়িক ভ্ৰমণ আপোনাৰ বিপক্ষে যাব পাৰে। ভ্ৰমণ কষ্টকৰ হোৱাৰ লগতে ব্যয়বহুল হ'ব। শিক্ষাৰ্থীয়ে ক্ৰীড়া আদিত আজি প্ৰতিভা বিকাশৰ সুযোগ পাব। প্ৰচেষ্টাৰ সফলতাত আপুনি প্ৰশংসিত হ'ব, নিজেও সন্তুষ্টি লাভ কৰিব পাৰিব। প্ৰেমৰ ক্ষেত্ৰত আজি বিভিন্ন বাধাৰ সন্মুখীন নহ'বলৈ আপোনাৰ মনোবল আৰু আত্মবিশ্বাস বঢ়োৱা আৱশ্যক হ'ব, যদিও যিকোনো কাৰণতে আপোনাৰ স্থান আৰু মানৰ পৰিৱৰ্তন নহয়। গৃহ পৰিৱেশত কোনো ক্ষেত্ৰত আপোনজনৰ লগত মতভেদ হ'লেও গৃহসুখ অক্ষত থাকিব। আজি ভোগ বিলাসত আপোনাৰ ব্যয় বাঢ়িব। আজি আপোনাৰ বেঙুনীয়া ৰং আৰু 7 সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু 4 সংখ্যা অধিক শুভ হ'ব। এবাৰ আমি আহোঁ কুম্ভ ৰাশিলৈ। স্বাস্থ্যৰ কৰ্মোন্নতি আৰু কৰ্মৰ বিভিন্ন সমস্যাৰ পৰা মুক্ত হৈ আপুনি উৎসাহিত হ'ব পাৰিব, যদিও একাধিক দায়িত্ব পালন কৰি দিনটো অধিক পৰিশ্ৰমেৰেও আপোনাৰ অতিবাহিত হ'ব। শিক্ষাৰ্থীয়ে বন্ধুৰ সংগত কৰা অপ্ৰয়োজনীয় কৰ্মই যাতে আপোনাক আনৰ সমালোচনাৰ সন্মুখীন নকৰে তাৰ প্ৰতি লক্ষ্য ৰাখক। বিশেষ কোনো সিদ্ধান্ত গ্ৰহণৰ সময়ত জ্যেষ্ঠজনৰ পৰামৰ্শ অৱজ্ঞা কৰা অনুচিত। প্ৰেমৰ পৰিৱেশ আজি কিছু নিৰাশাজনক হ'ব পাৰে, ইয়াত আপোনাৰ স্বাস্থ্যও প্ৰধান কাৰণ হোৱাৰ আশংকা আছে। গৃহ পৰিৱেশত কোনো সম্পদ ক্ৰয় কৰি আপুনি আশা পূৰণ কৰিব পাৰিব, কিন্তু ইয়াত আপোনাৰ আপোনজনৰ পৰামৰ্শ গ্ৰহণ কৰিলে আপুনি সহজতে সফলতা পাব। আপোনাৰ আজি বগা ৰং আৰু 4 সংখ্যা অধিক শুভ থাকিব আৰু নীলা ৰং আৰু 8 সংখ্যা অধিক অশুভ হ'ব। শেষত আহোঁ আমি মীন ৰাশিলৈ। কৰ্মত সকলো দিশতে সহকৰ্মী বন্ধুৰ সহযোগ আপুনি লাভ কৰিব, যদিও আপোনাৰ স্বাস্থ্যৰ দুৰ্বলতা আৰু কোনো অপ্ৰত্যাশিত সংবাদত আজি আপোনাৰ কৰ্ম পৰিৱৰ্তন হ'ব। শিক্ষাৰ্থীৰ ভ্ৰমণ আনন্দদায়ক আৰু জ্ঞানবৰ্ধক হ'ব। নতুন কোনো সংযোগে আপোনাক প্ৰতিভা বিকাশ আৰু সুনাম বৃদ্ধিৰ আশা দিব। কোনো ধৰ্মীয় কৰ্মত অংশগ্ৰহণ কৰি প্ৰিয়জনৰ সংগত এটা আনন্দময় দিন উন্নত দিন অতিবাহিত কৰিব পাৰিব। ভাল দিনবিলাকৰ ভিতৰত আজিৰ দিনটোও আপোনাৰ বাবে অন্যতম হ'ব। গৃহত পুত্ৰ কন্যাৰ উন্নতিৰ বাবে আপোনাৰ ব্যয় বাঢ়িব যদিও আজি আপোনাৰ অৰ্থচিন্তা অনুভৱ নহয়, কিয়নো অৰ্থাগমো অব্যাহত থাকিব। আত্মীয়ৰ মাংগলিক কৰ্মত অংশগ্ৰহণৰ বাবে ভ্ৰমণৰ আঁচনি ল'ব পাৰে। আজি আপোনাৰ বগা ৰং আৰু 2 সংখ্যা অধিক শুভ থাকিব আৰু নীলা ৰং আৰু 4 সংখ্যা অধিক অশুভ হ'ব। শেষত নৱগ্ৰহ এষ্ট্ৰলজিকেল চেণ্টাৰৰ তৰফৰ পৰা আপোনালোকক অনুৰোধ কৰোঁ যে এনেধৰণৰ ভিডিঅ'সমূহ সহজতে আৰু সৰ্বপ্ৰথমে পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু নটিফিকেশ্যন বেলটো অন কৰি অল বুটামটো ছিলেক্ট কৰি ৰাখক। ইয়াৰ লগতে আজিৰ ভিডিঅ'টো আপোনাৰ আত্মীয় স্বজন আৰু বন্ধু বান্ধৱৰ মাজত শ্বেয়াৰ কৰি তেওঁলোকৰ দিনটো সৰ্বাংগ সুন্দৰ কৰি গঢ়ি তোলাত সহযোগ কৰক। আৰু ভিডিঅ'টো চাই লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব, তেতিয়া ইয়াৰ পৰৱৰ্তী ৰাশিফলসমূহ ইয়াতকৈও অধিক উন্নত পৰ্যায়ত দিবলৈ আমি অনুপ্ৰাণিত হ'ব পাৰিম। আপোনাৰ আজিৰ দিনটো সুস্থিৰ সুন্দৰ আৰু সৰ্বতোপকাৰে মংগলময় হোৱাৰ কামনা কৰিলোঁ। ধন্যবাদ।